জেম্প্ৰি উঠিলা? মই আকৌ তুমি শুই আছা বুলিয়ে ভাবিছিলোঁ। যোৱা যোৱা গা পা ধুই লোৱাকৈ, তাৰপিছত তুমি আৰু মই একেলগে বহি চাহকাপ খাই ল'ম। তোমাৰ পিছত নতুন ঘৰখনত কেনেকুৱা লাগিছে? এতিয়াৰ পৰাতো তুমি সোনকালে উঠিব লাগিব। হ'ব দিয়া, একো নাই। মই যে ৰাতিপুৱা সোনকালে উঠি বেয়া পাওঁ, তথাপি তুমি আজি সোনকালে উঠিবলৈ ক'লা। মই কিন্তু আজি বুলিহে সোনকালে উঠিছোঁ, সদায় সদায় সোনকালে উঠিবলৈ নাই দেই। দেৰিলৈকে শুই থাকিম, চাওঁচোন কোনে কি কয়। আৰু মই দেৰিলৈকে শুই থকাৰ কথাটো আমাক আগতীয়াকৈ কৈ দিব লাগিব, নহ'লে আকৌ সদায় ৰাতিপুৱা উঠিবলৈ ক'ব। ইমান ঠাণ্ডাত আৰু নোৱাৰোঁ নহয়। আৰু তুমি এতিয়া মোৰ কথা শুনিব লাগিব, মাৰ কথা শুনিলে নহ'ব নহয়। মই তোমাৰ ৱাইফ হয়। আগতে তুমি মোক যেনেকৈ ছাপোৰ্ট কৰিছিলা, তেনেকৈ এতিয়াও ছাপোৰ্ট কৰিব লাগিব, তেতিয়াহে হ'ব। কাৰণ মই এখন ঘৰ বোৱাৰী বুলি সদায় যে সোনকালে উঠি কাম বন কৰিম, তেনেকুৱা মই নহয় দেই। এতিয়াই কৈছোঁ, তুমি আকৌ মোক বেয়া পালেও নহ'ব। হ'ব দিয়া, মই গাটো ধুই লওঁগৈ। মই কিন্তু একো কাম কৰিবলৈ নাই, এতিয়াই কৈছোঁ। মানুহ আহিলেও মই চাহ নিদিওঁ, মায়ে দিব। মায়ে আলহীক চাহ দিব লাগিব? তুমি তেনেকৈ ক'লে নহ'ব নহয় চিম্পী। মানুহবোৰ তোমাকহে চাবলৈ আহিব। এতিয়া তুমি যদি চাহকাপ নিদিওঁগৈ বুলি কোৱা, তেতিয়াহ'লেনো কেনেকৈ হ'ব? ক'ব দিয়া, লাজ কৰিব নালাগে নহয়। তুমি চাহকাপ ধুনীয়াকৈ লৈ যাবা মানুহবোৰৰ কাৰণে আৰু ধুনীয়াকৈ এষাৰ মাত দিবা, তেতিয়া মানুহবোৰে তোমাক ভাল বুলি ক'ব। হ'ব দিয়া, এতিয়া এনেকৈ খং কৰি থাকিব নালাগে মোৰ ওপৰত। তুমি যোৱা, সোনকালে গাটো ধুই আহাগৈ, নহ'লে আকৌ মায়ে গালি পাৰিব। ময়ো বহুত কাম কৰিব আছে। তুমি অকল নিজৰ কথাটোৱে চিন্তা কৰা। শুনা, তুমি এতিয়া অকলে কামবোৰ কৰি থাকিলে নহ'ব নহয়, চবেই কাম কৰিব লাগিব, তেতিয়াহে হ'ব। আৰু মই তোমাক কথা এটা ক'বলৈ পাহৰিছোঁ, মই কিন্তু মেখেলা চাদৰ নিপিন্ধো দেই, চালভাৰ পিন্ধিম। তুমি যে মোৰ বাৰ্থডেত চালভাৰযোৰ গিফ্ট কৰিছিলা ৰেড কালাৰৰ, সেইযোৰে পিন্ধিম বুলি ভাবিছোঁ, ধুনীয়া লাগিব ন? হ'ব দিয়া, মায়ে গাটো ধুই লওঁগৈ। আৰু তুমি আকৌ মোৰ লগতে চাহ খাবা দেই, অকলে নাখাবা আকৌ, নহ'লে কিন্তু মোৰ খং উঠিব তোমাৰ ওপৰত। হ'ব দিয়া, মই যাওঁ। আৰু গৰম পানী কৰা নাই মোৰ কাৰণে, মই ঠাণ্ডা পানীৰে গা নুধো দেই, গৰম পানীৰেহে গা ধুম। ইমান ঠাণ্ডা ঠাণ্ডা পানীৰে গা ধুবলৈ মৰিবলৈ নাই নহয় কিবা। মই যেতিয়া ঘৰত আছিলোঁ তেতিয়াতো সদায় মায়ে মোক গৰম পানী কৰি দিছিলে, এতিয়া মোক তেনেকৈয়ে লাগিব, কৈ দিছোঁ। আৰু তুমিতো মোক প্ৰমিছ কৰিছিলা, মই তোমাক যি কওঁ সেইটোৱে কৰিবা, এতিয়া আকৌ কৰিব লাগিব, নকৰাকৈ থাকিলে নহ'ব আকৌ, কৈছোঁ মই। মই তোমালোকৰ ঘৰলৈ ইমান দিনৰ ওপৰত আহিছোঁ, বিশ্বাসী হোৱা নাই। তুমি মোক বেয়া নাপাবা দেই। একচুৱেলি ময়ো ব্যস্ত থাকোঁ, তুমিও ব্যস্ত থাকা, এই আহিম বুলি ভাবিলেও আহিবলৈ মন নাযায়। কালি কিন্তু বহুত ভাল লাগিল, ফাইনেলি জিম্পীৰ বিয়াখন কালি হৈ গ'ল। তাৰ ওপৰত কিন্তু মোৰ যে বহুত হাঁহি উঠিছিল দেই। মা দেউতাকে ইমান দুখ কৰিছে, তাই আকৌ হাঁহিছেহে। অৱশ্যে ইমান টকা খৰচ কৰি মেকআপ কৰিছে, তাই আৰু কান্দিব নেকি? তাতে নিজৰ পচন্দৰ ল'ৰাজনৰ লগতে বিয়াত বহিল, কান্দিবলগীয়া একো নাই। মইতো প্ৰেজ আৰু জিম্পীৰ বিয়াখনলৈ বহুত বেছি ৱেইট কৰি আছিলোঁ, এতিয়া ভালেই হ'ল, বিয়াখন ভালকৈ হৈ গ'ল, এতিয়া আৰু টেনশ্যন নাই। তাই কিন্তু প্ৰেঞ্চৰ মূৰটো গৰম কৰি দিব দেই, তাইতো এতিয়াও অলপ জেটি হৈ আছে। ৰাখি, সেইবোৰ কথা বাদ দিয়া, তোমাক মই কথা এটা সুধিম বুলি ভাবিছিলোঁ। তুমি যে কালি কাপোৰযোৰ পিন্ধিছিলা, ক'ৰ পৰা লৈছিলা কোৱাচোন? ইমান ধুনীয়া লাগিছে। মইতো কাপোৰযোৰকে চাই আছিলোঁ, আৰু তোমাকো বহুত মৰম লাগিছিল জানানে। কোৱা না, ক'ৰ পৰা লৈছিলা? মই তেনেকুৱা এযোৰ কাপোৰ ল'ব লাগিব। সঁচাকৈ কাপোৰযোৰ দেখিবলৈ বহুত ধুনীয়া লাগিছিল। আৰু হয় নেকি? তোমাকো দেখোন মৰম লাগিছিল। আৰু কাপোৰযোৰৰ কথা মোক সুধি একো লাভ নাই, মই লোৱা নাই নহয়। অমৃতাহে মোক বাৰ্থডে দিনাখন গিফ্ট কৰিছিল কাপোৰযোৰ, মইতো তাক সোধাই নাই ক'ৰ পৰা লৈছিলে। কাপোৰযোৰ কিন্তু মোৰো ভাল লাগে দেই, পিন্ধিবলৈ যে বহুত আৰাম। তুমি যদি ল'ব বিচাৰিছা তেতিয়াহ'লে লৈ ল'বা, এযোৰ ভাল লাগিব। জয়া, এতিয়া ব'লা ভিতৰতে বহিবাগৈ, মই তোমাৰ কাৰণে চাহ বনাব লাগিব নহয়। আৰু ভাত নোখোৱাকৈ গ'লে নহ'ব দেই, ইমান দিনৰ পৰা আমাৰ ঘৰলৈ আহিছা, ভাত খাইহে যাবলৈ দিম। ভাত খাই যাব লাগিব? ৰাখি, মই যে ভাত নাখাওঁ দেই, ঘৰলৈ সোনকালে যাব লাগিব। হ'ব দিয়া, হ'ব দিয়া, মই ভাত নাখাওঁ বুলি ক'লেও তুমি খং কৰিবা নহয়। আজি মই তোমাৰ কথাহে শুনিব লাগিব যেন পাইছোঁ, কিন্তু বেছি দেৰি নকৰোঁ ৰাখি, সোনকালে যাব লাগিব ঘৰলৈ, বহুত কাম কৰিবলৈ আছে। মই এতিয়া এখন ঘৰ বোৱাৰী হয়, সোনকালে উঠিব লাগিব। আৰু আপুনি কৈছিলে নহয় আজি মোক চাবলৈ বহুত মানুহ আহিব, সেইকাৰণেই মই সোনকালে উঠিছোঁ। আজিতো খাবলৈ বহুত কিবা কিবি বনাব লাগিব, আপুনি চিন্তা কৰিব নালাগে, মই সকলো কাম ভালকৈ কৰিম। আপোনাক মই সহায় কৰি দিম নহয়। নিজেৰ মেখা চাদৰযোৰ পিন্ধা নাই, চালবাৰযোৰ কিয় পিন্ধিছা? তোমাক চাবলৈ মানুহ আহিব, তুমি এনেকৈ চালবাৰ পিন্ধিবলৈ নহ'ব নহয়। তুমি আকৌ মেখেলা চাদৰযোৰ পিন্ধিব লাগিব, তেতিয়াহে মানুহে ভাল বুলি ক'ব। মই যে তোমাৰ কাৰণে লাজত পৰিব নোৱাৰোঁ দেই বই, যোৱা যোৱা কাপোৰযোৰ সলাই লোৱা। এনেকৈ চালবাৰযোৰ পিন্ধিলে নহ'ব নহয়, মানুহে বেয়া বুলি ক'ব তোমাক। তুমি এইখন ঘৰ নতুন বোৱাৰী হয়, ধুনীয়াকৈ সাজি কাচি থাকিব লাগিব, তেতিয়াহে হ'ব। আৰু পাকঘৰত বহুত কাম কৰিবলৈ আছে, তুমি এতিয়া সোনকালে কাপোৰযোৰ সলাই লোৱা। তাৰপিছত বোলা মোৰ লগত, তুমি কি কি কৰিব লাগিব মই ভালকৈ বুজাই দিওঁ, নহ'লে আকৌ তুমি বুজিয়ে নাপাবা নহয়। Мой